Hi guys, welcome back to my channel Enjoy Swiss World. মই আছো এতিয়া ঘৰৰ পিছফালে আজি দেখিছেই নহয় পৰিবেশ ইমান ঠাণ্ডা দুদিন ৰ'দ দিছিলেহে কিবাকে এতিয়া আকৌ আজি ৰাতিপুৱা বৰষুণটো ষ্টাৰ্ট হ'ল কি হৈছে এইবোৰ কি কৈছা তুমি কি লগাইছা বলা আহা আহা গোটেই ভিতৰটো আন্ধাৰ হৈ আছে আজি বাহিৰৰ অৱস্থা একেবাৰে বেয়া আজি ইমান আন্ধাৰ হৈ গৈছে ঘৰবোৰ আজি মানে পাকঘৰত আমি এতিয়াই লাইট জ্বলাবলগীয়া হৈ গৈছে দিনতে আৰু মই এতিয়া আহিলো পাকঘৰলৈ চালো কি আছে কি নাই কি বনাব পৰা যায় আজি ইমান ঠাণ্ডা তো দেখিলো যে কেঁচা কল কেইটামান আছে তো মই ভাবিলো আজি কেঁচা কলৰ কোফতা বনাম সো ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম চাই থাকিব ফ্ৰাই পেনখন গৰম কৰি তেল দি দিছোঁ ইয়াত কাজু জিৰা ধনিয়া লং ইলাচি ডালচিনি আৰু তেজপাত দি দিছোঁ ইয়াত দি দিম গোটেইখিনি আৰু লগতে পিঁয়াজ দি দিম মই ইয়াত আদা নহৰু ব্যৱহাৰ কৰা নাই মোৰ লগত আদা নহৰু পেষ্ট আছে সেইকাৰণে মই পিছত পেষ্ট দি দিম আপোনালোকে ইয়াতে আদা নহৰু একেলগে ভাজি ল'ব পাৰে এতিয়া অকণমান নিমখ দি পানী দি দিম এতিয়া অকণমান দেৰি ৰাখি ঠাণ্ডা হৈ গ'লে ইয়াক পেষ্ট বনাই ল'ম ইয়াত মই 3টা কল আৰু এটা আলু বইল কৰি লৈছোঁ ইয়াত এতিয়া মছলাখিনি দিম দিলোঁ অকণমান হালধি নিমখ তাৰপিছত আদা নহৰু সৰু সৰুকৈ কাটি দি দিছোঁ তাৰপিছত পিঁয়াজ জলকীয়া তাৰপিছত দি দিম অকণমান জলকীয়া গুড়ি অলপমান গৰম মছলা দি দিম আৰু অলপমান কৰ্ণফ্লোৰ দি এইখিনি এতিয়া ভালকৈ মিলাই ল'ব লাগিব গোটেই কলখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ এতিয়া মই এনেকুৱা শ্বেপত দি দিছোঁ আপোনালোকে নিজৰ ইচ্ছাৰে যি শ্বেপ ভাল পায় তেনেকুৱা শ্বেপ দি দিলে হ'ল এতিয়া মই এইখিনি অলপ কৰ্ণফ্লোৰ মিক্স কৰি তেল গৰম হৈ আছে এতিয়া মই ইয়াত দি দিম কোফতাখিনি মোৰ ভাজা হৈ গ'ল এতিয়া তেলখিনিত একেখিনি তেলতে মই আদা নহৰু পেষ্ট অলপমান দি দিলোঁ এতিয়া ইয়াত পেষ্ট কৰি থোৱা মছলাখিনি দি দিলোঁ এইখিনি ভজা হৈ গ'ল এতিয়া ইয়াত ক্ৰীম দি দিছোঁ অকণমান পানী এতিয়া এইখিনি 5 মিনিটমান উতলিবলৈ দিম উতল আহি গ'ল এতিয়া নিমখ দি দিম অকণমান তাৰপিছত ভাজি থোৱা কোফতাকেইটা কসুৰি মেথি অলপ দি দিছোঁ হৈ গ'ল মোৰ কোফতা ৰেডি
এতিয়া এইটো হৈ গ'ল ৰেডি টু ইট ইয়াত অকণমান বাটাৰ দি দিছোঁ কাচুৰি মেথি দি দিছোঁ অকণমান ওপৰত আৰু অকণমান ক্ৰীম দি দিম আৰু হৈ গ'ল মোৰ আজি লাঞ্চ ৰেডি তো আমি এতিয়া লাঞ্চ এনজয় কৰিম তটো একদম ঠাণ্ডা বৰষুণটো অকণমান কমিছিলে কিন্তু এতিয়া আকৌ ষ্টাৰ্ট হৈ গ'ল মই আপোনালোকক আমাৰ পাকঘৰৰ পৰা মই আপোনালোকক ভিউ এটা দেখাই আছোঁ এইটো চাওক বৰষুণটো কমিছিলে আকৌ ষ্টাৰ্ট হৈ গ'ল এতিয়া সো মই বনোৱা ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকেও বনাই চাব আৰু মোক কমেণ্ট কৰি ক'ব আৰু এতিয়া সন্ধিয়া হৈ গ'ল এওঁ গৈছিলে গুৱাহাটী মানে কুকি দেউতাকে গৈছিলে গুৱাহাটী আৰু আজি আহি পালে আৰু মায়ে মোৰ কাৰণে গুৱাহাটীৰ পৰা কিবা এটা পঠিয়াই দিছে মানে আমাৰ কাৰণে পঠিয়াই দিছে চাওচোন কি পঠিয়াই দিছে মায়ে আইতাই কিবা দিছে এইটো পিঠা এইটো দিছে পিঠা এইটো সান্দহগুড়ি চাগে আৰু এইখিনি দিছে আটকাৰাই বুলি কয় আমাৰ ফালে আপোনালোকে কি কয় মোক জনাবচোন আজি বতৰটো ঠাণ্ডা সেইকাৰণে ভাবিলোঁ আজি বাহিৰৰ পৰা সন্ধিয়া কিবা এটা অৰ্ডাৰ দি খাওঁ চ' সেইকাৰণে আমি আজি ফিছ চাও অৰ্ডাৰ দিছোঁ কি খাবা তুমি হা তুমি খাই দিছা আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ যদি মোৰ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পায় তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু মোৰ নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই গুড নাইট